জংকি গগৈ তাই ব্লগ বনাই আছে নিজে তৰকাৰী বনাই আছে আজি মজা লাগিব এই সাবা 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 ফুটিব সুদ চলি আছে মা এইটো বনালো এনেকে বনাব লাগিব কামৰ মাজতে আৰু এইবিলাকৰ অভিনয় কৰা কেনেকুৱা লাগিছে আপোনাৰ ফুটনি নকৰিব অহংকাৰে পতনৰ মূল ইউটিউবত ইনু বৰুৱা বাইদেউৰ ইউটিউব চেনেল এটা আছে আপোনালোকে সাবস্ক্রাইব কৰিব লাইক কৰিব আৰু বেয়া হল আগতকে অবস্থা দেখি পেলাই ৰাইজ মনত পৰিছে যে ডাইৰেক্টৰ অৱস্থা এয়া কান্দি গৈছে কেনেকুৱা লাগিলে দিনটো এনেবা কেনেকুৱা লাগিল মানে এয়া দেখিছো ন ৰিয়েকচন তোমাক নিজৰ যেন লাগিছে হাঁহি দিয়া যাম